নমস্কাৰ বিশ্লেষণ অনুষ্ঠানটিলে আপোনাক সদৌতিকে আদৰণি জনাইছোঁ মই মৃণাল তালুকদাৰ আইনৰ দৃষ্টিত একদম এটা ঐতিহাসিক দিন পৱন খেৰাই অগ্ৰিম জামিন পোৱাটো বৰ ডাঙৰ বাতৰি নহয় হৈছে দুটা মূল কথা এটা হ'ল লিগেলি তেখেতে অগ্ৰিম জামিন পাইছে তাক লৈ আপোনালোকে নতুনকৈ এতিয়ালৈকে নতুন খবৰ জানিবলৈ নাই আজি ৰাতিপুৱাৰ পৰা কেৱল সেইটো বাতৰি চলি আছে থ্যাংকফুলি অসমত সেইটো চলি আছে কাৰণ নহ'লে এক্সিট পোলৰ মায়াজালে সকলোকে আমাক বিতৃষ্ণা কৰি পেলাইছে এতিয়া লিগেলি তেখেতে অগ্ৰিম জামিন পালে মানে এইটো নহয় দেই যে কেছটো তেওঁ জিকি গৈছে মূল কেছটো সম্পূৰ্ণৰূপে চলি আছে মূল এতিয়া আহিল নেক্সট কথাটো তাৰ দুটা পাৰ্ট এক এজন মানুহে প্ৰেছ কনফাৰেন্সৰ যোগেদি হওক বা আন কিবা যোগেদি আন এজন মানুহৰ বা আন এগৰাকী মহিলাৰ ডিফেমেশ্যন বা এই ধৰণৰ কোনো ধৰণৰ সত্যাসত্যতা নোহোৱাকৈ যি ধৰণৰ এলিগেশ্যন কৰিব পাৰে নেকি সেয়া পৱন খেৰাই হওক বা হিমন্ত বিশ্ব শৰ্মাই নহওক কিয় কাৰণ তেওঁ গৌৰৱ গগৈৰ পত্নীৰ কথা কৈ আহিছে দ্বিতীয়তে হুইচ ইজ এক্সট্ৰিমলি ইম্পৰ্টেণ্ট সুপ্ৰিম কোৰ্টত স্বাধীনতাৰ পিছৰ পৰা কোনো এজন মুখ্যমন্ত্ৰীৰ আনপাৰ্লামেণ্টাৰী লেংগুৱেজ যিটোক আপুনি একেবাৰে সকলোতকৈ সভ্য বুলি এটা শব্দ ক'ব পাৰে ইংৰাজীত অসংসদীয় ভাষাৰ প্ৰয়োগৰ কাৰণে ৰাজনৈতিকভাৱে ভাষা কথা কোৱাৰ কাৰণে এই অগ্ৰিম জামিন পোৱাত বেছি সহায় হ'ল আৰু মোৰ তলে সেই কথাখিনি লাইনটো মেনশ্যন কৰি থাকিব পাৰিলেহেঁতেন আৰু সেইটোৱেই ময়ো আশা কৰিছিলোঁ যদিও মই আইনৰ ছাত্ৰ নহয় কিন্তু জাষ্টিছ JK মহেশ্বৰী আৰু জাষ্টিছ অতুল S চন্দুৰকাৰে প্ৰায় 3 পৃষ্ঠা জুৰি মুখ্যমন্ত্ৰীৰ অসংসদীয় কথাবিলাক লিখি পেলাই চিৰদিনৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ ৰেকৰ্ডত ৰাখি থ'লে হুইচ ইজ ছামথিং not a way something to be proud of. মুখ্যমন্ত্ৰী এই মুহূৰ্তত জাপানত আছে তাৰ পৰাই মুখ্যমন্ত্ৰীয়ে সুপ্ৰিম কোৰ্টৰ জাজমেণ্টৰ ওপৰত ইনডাইৰেক্টলি কমেণ্ট কৰিছে অভিষেক সিং মনুভি আজি দিনত যিটো কংগ্ৰেছে এই কথাটোক এটা বিজয় ৰূপে চেষ্টা কৰিছে যিখিনি সময়ত এক্সিট পোলত কংগ্ৰেছ বিধ্বস্ত ND 80 পৰা 90 কোনোবাইতো 100 চিট পোৱাৰ এটা এক্সিট পোল দেখাই আছে সেইখিনি সময়ত কংগ্ৰেছ দলে নিজৰ মৰেলটো উদ্ধাৰ কৰিবৰ কাৰণে অভিষেক মনু সিংভিয়ে তেওঁ এখন প্ৰেছ কনফাৰেন্স কৰিছিল লগত জয়ৰাম ৰমেশক লৈ আৰু খুব সুন্দৰ বাক্যৰে তেখেতে মুখ্যমন্ত্ৰীক আহ্বান জনাইছিল যে আপুনি পাৰিলে কথাখিনি উইথড্ৰ কৰি পেলাই এপলজি খোজা নিছে ক্ষমা খোজক আৰু মুখ্যমন্ত্ৰীয়ে ৰিপ্লাই দিছে এনেকৈ জাপানৰ পৰা পঢ়ি দিছোঁ মই লাইনটো সেইখিনি স্ক্ৰীণতো দেখিবলৈ পাব I don't need lessons on democracy, public discourse or decency from anyone, especially from Dr. A.M. Singhvi. Decency and him can never be in the same room. The real issue here pertains to a woman who has nothing to do with politics, but has her character assassinated on national television using forged documents from other countries. I am confident the courts will take note of this. Sooner or later, the guilty will be punished for his brazen act of maligning a woman's character using false documents to influence electoral outcomes. Also, Dr. Singhvi, it's easy to speak on a platform where I am not present or to respond. That is not called a debate. It is simply avoiding a fair exchange, one which you were espousing. And let me be clear, this is just the beginning, not the end. Satyameva jayate. Moment ekhini kotha koar lege certainly Congress আকৌ জপিয়াই পৰিব তো what about গৌৰৱ গগৈ ঘৈণীয়েকৰ ঘৈণীয়েক এলিজাবেথ কৰ্ণেল তেখেত এতিয়া আছে লণ্ডনত লেটছ হেভ দ্যাট ডিবেট মোৰ লগত আছে সোঁফালে আমান ৱাদুত পৱন খেৰাৰ আইনী যুদ্ধখনত তেখেতো আছিলে আৰু খবৰ কৰিব তেতিয়া গুৱাহাটী হাই কোৰ্টত পিটিশ্যনৰ লগত মুভ কোৰ্টো আছে কিবা পিটিশ্যনাৰ অলছ দ্যাট লয়াৰ ফৰ দেম আৰু তাতে এই সুপ্ৰিম হাই কোৰ্টে সেইখন তেওঁলোক অগ্ৰাহ্য কৰিছিল আৰু সেই অগ্ৰাহ্য কৰাটো যে ভুল হৈছে সেয়াও আজি পেৰা নম্বৰ 27ত উচ্চতম ন্যায়ালয়ে কৈ দিছে মোৰ লগত আছে জ্যেষ্ঠ অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ AR ভূঞা আৰু ৰাজনৈতিকভাৱে এই কথাখিনিক জানিবৰ কাৰণে আছে ৰঞ্জীৱ শৰ্মা বিজেপি দলৰ মুখপাত্ৰ লেটছ গিভ দ্য চান্স টু দ্য অপৰা এই কথাখিনিক লৈ ৰাজনৈতিকভাৱে আৰু কিছু লিগেলি
ৰঞ্জীৱ শৰ্মা বা বিজেপিয়ে কি কয় যদিও বিজেপি ডাইৰেক্টলি ইজ নট ইন দ্য কেছ এইটো মুখ্যমন্ত্ৰীৰ ব্যক্তিগত নহয় আল্টিমেটলি অসম চৰকাৰৰ হৈ পৰিছিলেগৈ তো সেই কথাখিনি আপোনাক ক'বলৈ ভাবিছোঁ মুখ্যমন্ত্ৰী ব্যক্তিগত নহয় মৃণাল মুখ্যমন্ত্ৰী ভাৰতীয় জনতা পাৰ্টিৰ নেতা হয় আৰু ভাৰতীয় জনতা পাৰ্টিৰ নেতা হিচাপে তেওঁ অসমৰ মুখ্যমন্ত্ৰী যিহেতু দলৰ মেজৰিটি আছিলে মই দেখিছিলোঁ বহুত সময়ত এটা বিজেপি নিজৰ মাজতে কনফিউজন আছিলে আমি কনফিউজন এই কাৰণতে নাই যে মুখ্যমন্ত্ৰীক টাৰ্গেট কৰা হৈছিলে সেই সময়ত তেওঁৰ পত্নীৰ নামটো সন্মুখত আনি মুখ্যমন্ত্ৰীক টাৰ্গেট কৰা হৈছিল যাতে ইলেকশ্যনত বেনিফিট পাব পাৰি চিধা কথা আছিলে ডকুমেণ্টছ ভুৱা আছিলে জালিয়াতি কৰা হৈছিলে আজি আদালতে আপুনি যিখিনি পঢ়ি শুনালে আদালতৰ জাজমেণ্টটোত ক'তো কোৱা নাই যে ডকুমেণ্টছখিনি ভুৱা নহয় বুলি ক'তো কোৱা নাই তেওঁ কৈছে এইটো ট্ৰায়েল কোৰ্টত যাব আৰু আদালতে এই কথাটোও কৈছে ট্ৰায়েল কোৰ্টত যেতিয়া ট্ৰায়েল হ'ব তেতিয়া আজি আদালতে যিখিনি কথা কৈছে সেইখিনি কথা তাত মানে আধাৰ হিচাপে ৰঞ্জীৱৰ কথাক মই ছাপোৰ্ট কৰি কথা কৈছে কোৰ্টে কিন্তু কোৱা নাই যে এইখিনি কথা কাগজখিনি সত্য বুলি ভুৱা বুলিও কোনো কোৱা নাই সত্য বুলি কোৱা নাই যিটো সত্য বুলি কোৱা নাই আধাৰ হিচাপে নল'বৰ কাৰণে কোৰ্টে কৈছে ট্ৰায়েল কোৰ্টক 1 নম্বৰ 2 নম্বৰ কথা আপুনি আৰম্ভণিতে এটা কথা ক'লে যে গৌৰৱ গগৈৰ পত্নীৰ কথাটো ইয়াত আহিব পাৰে তাত ডিফাৰেন্স আছে গৌৰৱ গগৈৰ পত্নীৰ বিৰুদ্ধে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত অসম চৰকাৰে SIT বনাইছে মানে CIDত কেছ ৰেজিষ্টাৰ্ড হৈছে সেই ৰেজিষ্টাৰৰ আধাৰত মানে ইনকুৱাৰী হৈছে ইনকুৱাৰী ৰিপৰ্ট ছাবমিট কৰিছে অসম চৰকাৰৰ কেবিনেটে সেই ৰিপৰ্ট এপ্ৰুভ কৰিছে তাৰপিছত সেইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টক দিয়া হৈছে ফাৰ্ডাৰ ইনকুৱাৰীৰ কাৰণে কিন্তু ইয়াত কোনো ধৰণৰ ইনকুৱাৰী নাই কোনো ধৰণৰ SIT নাই ডাইৰেক্ট কিছুমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ডকুমেণ্ট অভিযোগ কৰিছে মানে ডাইৰেক্ট ডকুমেণ্টছখিনি এটা জালিয়াতি ডকুমেণ্ট প্ৰস্তুত কৰি AIৰ জৰিয়তে ডকুমেণ্ট প্ৰস্তুত কৰা হৈছে এইটো প্ৰমাণ হৈ গৈছে মানে আনঅফিচিয়েল মানে কোৰ্টত প্ৰমাণ হোৱা নাই কিন্তু মানুহে মুখে মুখে প্ৰমাণ কৰিছে সেইটো মানে গোটেই তথ্য পাতিখিনি সবে চেক কৰিছে কেনেকৈ এইবিলাক বনাব পাৰি প্ৰেছ কনফাৰেন্সত মুখ্যমন্ত্ৰীয়ে দেখুৱাই দিছে কেনেকৈ কৰিব পাৰি সেই কথাখিনি মানে তেওঁলোকে কোনো ধৰণৰ আইনী মানে পদ্ধতি গ্ৰহণ কৰা নাই ডাইৰেক্ট এলিগেশ্যন দিছে যাতে ইলেকশ্যনৰ ভোটটো আমি পেনিট্ৰেট কৰিব পাৰোঁ সেইটো টাৰ্গেট আছিলে গতিকে মই ভাবোঁ যে এইটো এটা পলিটিকেল ক্ৰাইম হয় ইলেকশ্যনৰ সময়ত সেই কথাটো কোৱা কোনো ধৰণৰ লিগেল প্ৰচিডিউৰ নোলোৱাকৈ সেই কথাটো কোৱা মানে চিধি কংগ্ৰেছে জালিয়াতি ভুৱা তথ্যৰ আধাৰত এইটো এটা ক্ৰাইম কৰিছে আৰু আদালতে চিধি কৈছে যে এইটো এটা ডিফামেটৰী কেছ হয় এইটো তথ্যখিনি যিখিনি কোৱা হৈছে সেইখিনি মিছা নহয় সেইখিনি আদালতে অস্বীকাৰ কৰা নাই যে তথ্যখিনি মানে আপোনাৰ ডিফামেটৰী কেছত আহিব পাৰে বা ইয়াক আমি আধাৰ হিচাপে ল'ব পাৰোঁ বা ট্ৰায়েল কোৰ্টে ল'ব পাৰে এইটো আদালতত কৈছে গতিকে মই ভাবোঁ যে অভিষেক মনু সিংভিয়ে তেওঁৰ গোটেই প্ৰেছ কনফাৰেন্সটো যদি আপুনি সূক্ষ্মভাৱে চাই বা শুনে তেতিয়াহ'লে এটা কথা আপুনি অনুভৱ কৰিব তেওঁ বাৰে এটা কথাত কৈ আছে যে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ সময়ত কোৱা কথা একে সময়তে তেওঁ কৈ আছে যে ইলেকশ্যনৰ সময়ত দিয়া এইটো এটা ষ্টেটমেণ্ট আছিলে পৱন খেৰাৰ এইটো ইলেকশ্যন ৰিলেটেড প্ৰেছ মিট আছিলে তেওঁৱে কৈছে গতিকে এই কথাটোক মই ভাবোঁ যে আমি এই কথাটোক যিমান আইনী দৃষ্টিকোণ ইয়াৰ আছে ঠিক সমানেই ইয়াৰ ৰাজনৈতিক দৃষ্টিকোণো আছে আৰু যেহেতু নিৰ্বাচনৰ সময়ত হৈছিলে মৃণাল গতিকে ইয়াক আমি বেছিকৈ ৰাজনৈতিকভাৱে বিশ্লেষণ কৰিব লাগিব ওকে বেছিকৈ ৰাজনৈতিকভাৱে তেওঁ বিশ্লেষণ কৰিব লাগিব লাষ্ট পইণ্ট মই এই নেক্সট 4 মিনিট যিখিনি ব্ৰেকত যোৱাৰ আছে সেইখিনি মই ৱাদুদক দিব বিচাৰিছোঁ ঘূৰি আহি পেলাই মই ইয়াৰ ভূঞাৰ পৰা নিউট্ৰেল কমেণ্ট এটা শুনিম ৱাদুদ ফ্ল'ৰ ইজ ইয়ৰ্ছ চাওক ফাৰ্ষ্টলি যে এই গোটেই মেটাৰটো এতিয়া যে যিমান ডকুমেণ্ট তেওঁ প্ৰডিউচ কৰিছে যি এলিগেশ্যন তেওঁ আনিছিলে পৱন খেৰা ডাঙৰীয়াই মুখ্যমন্ত্ৰী আৰু তেওঁৰ পৰিয়ালৰ বিৰুদ্ধে আই থিংক সেয়ালৈকে কিন্তু লিমিট হৈ থকা নাই আপুনি যদি গোটেই প্ৰক্ৰিয়াটো চায় 4-5 লেয়াৰ অফ কোৰ্ট হিয়াৰিং হৈছে গতিকে ফাৰ্ষ্টলি গুৱাহাটী হাইকোৰ্টে কিছুমান কাৰণ দিছিলে যি কাৰণত মানে বেলটো ৰিজেক্ট কৰিছিলে যে ফাৰ্ষ্টলি অনাৰেবল গুৱাহাটী হাইকোৰ্টে কৈছিলে যে এইটো এণ্টিচিপেটৰী বেইল ডিজাৰ্ভ নকৰে আৰু কাষ্টডিয়েল ইণ্টাৰগেশ্যন ইয়াত লাগিব সেইকাৰণে বেলটো এণ্টিচিপেটৰী বেলটো ৰিজেক্ট হৈছিলে ছেকেণ্ডলি অনাৰেবল গুৱাহাটী হাইকোৰ্টে কৈছিলে যে মানে বাৰ্ডেনটো যিটো বাৰ্ডেন আছিলে যে পৱন খেৰা ডাঙৰীয়াই বিয়ণ্ড ডাউট এইটো প্ৰুভ কৰিব পৰা নাই যে এই তিনিটা কাণ্ট্ৰিৰ যি পাছপৰ্ট সেইবোৰ সঁচা আৰু যে মুখ্যমন্ত্ৰীৰ পৰিয়ালে যে পইচা ইনভেষ্ট কৰিছে US-ত সেইটো সঁচা যে বিয়ণ্ড ডাউট সেইটো প্ৰমাণ কৰিব পৰা নাই আৰু এটা কথা তেওঁ অনাৰেবল গুৱাহাটী হাইকোৰ্টে কৈছিলে যে এইটো দিছ ইজ নট এ কেছ অফ মেয়াৰ পলিটিকেল ৰিটৰিক যে যিহেতু মুখ্যমন্ত্ৰীৰ পৰিয়ালক ইয়াত টানি আনিছে গতিকে এইটো মেয়াৰ পলিটিকেল ৰিটৰিক নহয় আৰু ইভেন দিছ ইজ নট জাষ্ট এ চিম্পল কেছ অফ ডিফামেশ্যন অলছ' চ' এইবোৰ কনক্লুজন আনি পেলাই তাৰপাছত অনাৰেবল গুৱাহাটী হাইকোৰ্টে এই তেওঁৰ এণ্টিচিপেটৰী বেলটো ৰিজেক্ট কৰিলে এতিয়া যেতিয়া আমি সুপ্ৰিম কোৰ্টত গ'লোঁ আপুনি মানে গোটেই জাজমেণ্টটোত
সুপ্ৰিম কোৰ্টে কৈছে যে ইয়াত কোনো ধৰণৰ কাষ্টডিয়েল ইণ্টাৰগেশ্যনৰ কিন্তু কোনো দৰকাৰ নাই আৰু এটা মেজৰ যিটো ফাইণ্ডিং সেইটো কৈছে যে যিটো আপোনাৰ বাৰ্ডেন অফ প্ৰুফ জেনেৰেলি ষ্টেটৰ ওপৰত থাকে আৰু যিটো নেকি পৱন খেৰা ডাঙৰীয়াৰ ওপৰত ইম্প'জ কৰা হৈছিলে সেইটো কিন্তু ভুল আছিলে আৰু ছেকেণ্ডলি যে দিছ ইজ আই মিন ইলেকশ্যনৰ সময় পলিটিকেল ৰেটৰিক যে হয় আৰু মিউচুৱেলি কিন্তু দুফালে কিন্তু এই বস্তুটো মানে পলিটিকেল ৰেটৰিকেল যিবোৰ ষ্টেটমেণ্ট আছিলে ৰাজনৈতিকভাৱে ষ্টেটমেণ্ট পৱন খেৰা ডাঙৰীয়াই কৰিছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে গতিকে সেই বস্তুটো একচেপ্ট কৰা হৈছে আৰু এটা ইম্পৰ্টেণ্ট কথা যে এই মুহূৰ্তত তুমিও একচেপ্ট কৰি গৈ আছা দ্য হোল গিমিক্স পৱন খেৰাৰ যিখন প্ৰেছ কনফাৰেঞ্চ যেতিয়া কৰিছে ৰাতিপুৱা দিল্লীত তাৰপিছত গুৱাহাটীত আমিতো একেবাৰে সম্পূৰ্ণ সেইটোকে এটা সঁচা কথা বুলি তেওঁলোকে ভাবি আপোনালোকক কাটিছোঁ আজি যদি ৰোটেৰিক্স বুলি তুমিও সেই ধৰণে কৈ থকা বিচাৰিছা তো দৰ্শকক আমাক ঠগা হোৱা নাই জানো শুনক মই এতিয়া আমি যিবোৰ এলিগেশ্যন আমাৰ মানে পৱন খেৰা ডাঙৰীয়াই যিটো এলিগেশ্যন আনিছিলে তাৰ ওপৰত ভিত্তি কৰি পেলাই জালুকবাৰীৰ কংগ্ৰেছৰ যিজনী কেণ্ডিডেট আছিলে বিদিশা নিয়োগ ডাঙৰীয়ানী তেওঁ গৈ পেলাই ইলেকশ্যন কমিশ্যনৰ ওচৰত সেইটো কমপ্লেইন এটা ফাইল কৰিছে আমাৰ গুৱাহাটী মেট্ৰৰ যিজন ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট স্বপন দাস ডাঙৰীয়া তেওঁ গৈ পেলাই ইডিৰ ওচৰত কমপ্লেইন ফাইল কৰিছে গতিকে দিছ ইজ নট জাষ্ট এন এলিগেশ্যন ইয়াৰ ওপৰত কমপ্লেইন ফাইল কৰা হৈছে কি কৰি আছে আৰু গোটেই প্ৰেছ কনফাৰেঞ্চ যদি আপুনি চাই পৱন খেৰা ডাঙৰীয়াই কৈছে যে ইনভেষ্টিগেশ্যন কৰক এইবোৰ সঁচা নে মিছা ইনভেষ্টিগেশ্যন কৰক SIT বহাওক এতিয়া কথাই মুখ্যমন্ত্ৰী ডাঙৰ SIT বহায় ইয়াত কিয় SIT বহোৱা নাই SIT বহাব লাগিছিলে আৰু মিনিষ্টাৰ অফ এক্সটাৰ্নেল এফেয়াৰ্ছে কিবা অফিচিয়েল ষ্টেটমেণ্ট দিছে নেকি এতিয়ালৈ কোনো ধৰণৰ ষ্টেটমেণ্ট দিয়া নাই আৰু ইয়াৰ ওপৰত আপুনি এটা কথা আপুনি ভাবিব লাগিব যে আসাম পুলিচ ষ্টেটে গৈছিলে CGMৰ ওচৰত যে নন বেইলেবল ৱাৰেণ্ট ইছ্যু কৰিব লাগে পৱন খেৰা ডাঙৰীয়াৰ এগেইনষ্টত সেইটো নন বেইলেবল ৱাৰেণ্ট ইস্যু কৰা নাই ৰিজেণ্ট অৰ্ডাৰ এটা পাছ কৰিছে লাৰ্নেড CGMে যে প্ৰিজাম্পশ্যন আৰু কনজেকচাৰৰ ওপৰত আৰু কোনো ধৰণৰ তথ্য দিব পৰা নাই যে নন বেইলেবল এৰেষ্ট কিয় ৱাৰেণ্ট কিয় ইস্যু কৰিব লাগে চ' গোটেই এই বস্তুটো আৰু এটা ইম্পৰ্টেণ্ট থিং যে আপুনি যি হিচাপে কৈছে যে প্ৰবাবলি ইণ্ডিপেণ্ডেঞ্চ ইণ্ডিয়াত এনেকুৱা ধৰণৰ তিনি চাৰি পৃষ্ঠা যদি কোনোবা জাজমেণ্টটো মানে ডাউনলোড কৰি পেলাই পঢ়িব পাৰে যিবোৰ লাইক আই ছেড মই আৰম্ভণিতে কৈছোঁ যে দিছ ইজ নট অনলি লিমিটেড টু কি পৱন খেৰা ডাঙৰীয়া কি এলিগেশ্যন আনিছে যিবোৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিভাৱে ৰিয়েক্ট কৰিছে যিভাৱে ভাষা কৈছে মই টিভিৰ স্ক্ৰীণত এইবোৰ ভাষা ক'ব নোৱাৰিম পেডা প্ৰবাবলি মানে খেৰাক পেডা বনাই দিব সেইখিনি কথা প্ৰবাবলি তাৰ পাছত যিবোৰ কথা কৈছে অনাৰেবল সুপ্ৰিম কোৰ্টেও সেইখিনি আটাইতকৈ যিবোৰ জঘন্য কথা সেইবোৰো ৰেকৰ্ড কৰা নাই কিন্তু কিছুমান কথা কিন্তু ৰেকৰ্ড কৰিছে আৰু সেই কথাবোৰ পঢ়িলে কিন্তু নিজৰ লাজ লাগে অনাৰেবল সুপ্ৰিম কোৰ্টে ইন এ ভেৰি ডিগনিফাইড মেনাৰ কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া আনপাৰ্লিমেণ্টাৰী ৰিমাৰ্ক দ্যাট ইজ দ্য মষ্ট মাইল্ডেষ্ট ৱে টু পুট যে এইবোৰ আনপাৰ্লিমেণ্টাৰী ৰিমাৰ্ক আছিলে মাইল্ডেষ্ট পচিবল ৱে কিন্তু মই নাভাবোঁ আপুনি কোৱাৰ দৰে আই এগ্ৰি উইথ ইউ যে এনেকুৱা ধৰণৰ মুখ্যমন্ত্ৰীৰ যিবোৰ কথা যে মই যদি ইলেকশ্যন কমিশ্যন নাথাকিলেহেঁতেন যদি মডেল কোড অফ কণ্ডাক্ট নাথাকে মই CRPF পঠালেহেঁতেন আৰু মই এটা প্ৰশ্ন মই অসমৰ ৰাইজৰ আগত মই উত্থাপন কৰিব বিচাৰোঁ যে যিজন মুখ্যমন্ত্ৰী তেওঁ খালি বিজেপিৰ মুখ্যমন্ত্ৰী নহয় তেওঁ অসমৰ মুখ্যমন্ত্ৰী তেওঁ সংবিধানৰ ওপৰত শপত খাই পেলাই মুখ্যমন্ত্ৰী হৈছে সেই মুখ্যমন্ত্ৰীৰ পৰা এনেকুৱা ধৰণৰ লেট আছ ইউজ আনপাৰ্লিমেণ্টাৰী যিটো মানে সুপ্ৰিম কোৰ্টে কৈছে আমি ভেৰি ডিগনিফাইড ৱে ক'ব বিচাৰোঁ যে আনপাৰ্লিমেণ্টাৰী ৰিমাৰ্ক আৰু যি ধৰণৰ কথা কৈছিলে এই ধৰণৰ কথা আপোনালোকে শুনিব বিচাৰে নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা আৰু টাইমটো গৈছে এটা কথা লগতে দিছ ইজ এ কুৱেশ্যন অফ ডিফেমেশ্যন যদি ইয়াত যি ধৰণে ৰাতিপুৱা 7-8 বজাত প্ৰায় বহুত পুলিচ লৈ পেলাই পৱন খেৰাৰ ঘৰ লাইক এ চাৰ্চিং এ টেৰৰিষ্ট সেই বস্তুটো ইয়াত এটা উল্লেখ অভিষেক মনোজ সিঙে কৰিছে আৰু এই কথাটো সুপ্ৰিম কোৰ্টে এগ্ৰিও কৰিছে কেছটোতো হৈ থাকিব না আই কাম টু ইউ আই হেভ ডিফিনেট কেছ অফ ডিফেমেশ্যন জাষ্ট বিট অফ ইণ্টাৰজেকশ্যন যদি ডিফেমেশ্যন হয় আমাৰ বিজেপিৰ মুখপাত্ৰ ডাঙৰীয়াও মানে একচেপ্ট কৰিছে যে এইটো ডিফেমেশ্যন হ'লে পুলিচে কেতিয়াও কেছ ৰেজিষ্টাৰ কৰিব নোৱাৰে ছেটেল প্ৰিন্সিপল অফ ল কোৰ্টত যাব লাগিব কোৰ্টে গোটেই এভিডেন্স লৈ পেলাই কোৰ্টে ডিচাইড কৰিব যে কেছটো ৰেজিষ্টাৰ হ'ব পাৰে নে নাই পুলিচে ৰেজিষ্টাৰ কৰিব নোৱাৰে ৰাতি 12টা গৈ পেলাই পুলিচৰ ওচৰত গৈছে লগে লগে কেছ ৰেজিষ্টাৰ ৰাতিপুৱা গৈ পেলাই পুলিচ গৈ পেলাই পাই গৈছে তাৰ পাছত আৰু এটা কথা যে যি ধৰণে ইভেন পুলিচ কমিশ্যনাৰ ওপৰতে যে হি উইল বি ইন দ্য ফায়াৰিং লাইন গতিকে আই থিংক আজি এই বস্তুটো নট অনলি লিমিটেড টু হোৱাট পৱন খেৰা এলিজেড বাট এই গোটেই বহুত বেছি সময় গৈছে নহয় কি ধৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া ঠিক আছে আমান ৱাদুত মই ৰখাই লৈছোঁ কেলি
বিৰতি লৈ পেলাই মই এটা নিউট্ৰেল ভইচ শুনিব যাম এয়াৰ ভূঞাৰ পৰা তেখেত না আপোনাৰ নিচিনাকৈ কংগ্ৰেছৰ তেওঁ না বিজেপিৰ মই এটা লিগেল ভাৰ শুনাৰ পিছত ৰঞ্জীৱে বহুত দেৰিৰ পৰা হাত দাঙি আছে চ' হি হেজ টু বি গিভেন টাইম টু ৰেছপণ্ড টু মানে এলিগেশ্যন এগেইনষ্ট চিফ মিনিষ্টাৰ বাট লৈছোঁ সৰু বিৰতি লেটছ কাম বেক এণ্ড গিভ ছাম মিনিটছ টু এয়াৰ ভূঞা শুনি লওঁ তেখেতৰ অবজাৰ্ভেশ্যনটো কি দিছ ইজ কিয়জ এইটো অকল পৱন খেৰাই কিছুমান কুৱেশ্যন শুনিলে ভুৱা তথ্য কিছুমান দিলে তাৰ ওপৰত আমি অভিযোগ আনিলে আমি নিউজ কৰিলোঁ ডিফেমেশ্যন হ'ল পুলিচ গ'ল ন' ইটছ নট লিমিটেড দিছ ইজ ছামথিং মাছ মোৰ চিৰিয়াছ ইন টাৰ্মছ অফ দ্য বিহেভিয়াৰ অফ এন ইলেক্টেড চিফ মিনিষ্টাৰ মানে এটা অপজিশ্যনৰ লিডাৰে যি ধৰণৰ বিহেভিয়াৰ কৰি প্ৰেছ কনফাৰেঞ্চ কৰিছে এই গোটেইবিলাক আল্টিমেটলি এই যে প্ৰপাৰিটি অফ ইচ অফ দিছ পাৰ্চন এই যে ইম্পৰ্টেণ্ট মানুহবিলাক কোনোবা অপজিশ্যনৰ লিডাৰ কোনোবা চিফ মিনিষ্টাৰ তেওঁলোকৰ বিহেভিয়াৰটোৱে আমি আল্টিমেটলি নাচি আছোঁ বা এইখিনি কথাকে আৰু শেষত যদি দুটা শব্দ ইলেকশ্যন ৰোটেৰিক্স অসমীয়া মানে আধা মানুহ অসমীয়া মানে শব্দটো বুজিও নাপাব যে আচলতে ইলেকশ্যন ৰোটেৰিক্সটো কি হিন্দীত ক'লে যে নিৰ্বাচনী জুমলা অৰ্থাৎ ক'ব লাগে কাৰণে কয় কল্পনা কৰক আমিতো বাকীবিলাকেতো একদম দাগ উঠালে লাগি আছোঁ এইটোক লৈ পেলাই ইটছ নট ডান উভতি আহিছোঁ এইখিনি কথা ল'বলৈ যাম এতিয়া শ্ৰী এয়াৰ ভূঞা জ্যেষ্ঠ অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তেখেতৰ কথা লগতে মনত ৰাখিব গুৱাহাটী উচ্চ ন্যায়ালয়ে আজি সুপ্ৰিম কোৰ্টে একজেক্টলি কি লাইন কৈছে মই কৈ দিছোঁ উচ্চ ন্যায়ালয়ৰ যিটো যিটো য'ত পিটিশ্যনাৰ হৈ প্লিড কৰিছিলে আমান ৱাদুতে য'ত তেওঁৰ অগ্ৰিম জামিনটো নাকচ কৰিছিলে সেই বিষয়ে কৈছে যে ইন আৱাৰ ভিউ সুপ্ৰিম কোৰ্টে কৈছে দ্য অবজাৰ্ভেশ্যন এজ মেড বাই দ্য হাই কোৰ্ট ইন দ্য অৰ্ডাৰ impunge is not based on correct appreciation of all the material which has been placed on record and appears to be erroneous, in particular shifting the burden on the accused. অৰ্থাৎ উচ্চতৰ ন্যায়ালয়ৰ ভাৰ্ডিক্টটো বা তেওঁলোকৰ নিৰ্দেশনাটো উচ্চতম ন্যায়ালয়ে ভুল ধৰি একেবাৰে আঙুলিয়াই স্পষ্টকৈ দিছে শ্ৰী ভূঞা হয় মৃণালদা বিষয়টো মানে কি হয় গুৰুত্বপূৰ্ণ যদিও এনেকুৱা ধৰণৰ ইনচিডেণ্ট আপোনাৰ হৈ থাকে ধৰক বেইল এণ্টিচেপ্টৰী বেইল আমি এটা লিগেল মেক্সিম খুব সঘনাই ইউজ কৰোঁ যে মানে বেইল ইজ দি ৰুল অৰ জেইল ইজ এন এক্সেপশ্যন চ' দেয়াৰ ফৰ সেই প্ৰিন্সিপলটোৰ ওপৰতেই গোটেই আপোনাৰ ক্ৰিমিনেল জুৰিছপ্ৰুডেন্সৰ যিটো ছাবজেক্ট অফ দি বেইল আপোনাৰ সেইটো মানে মেটাৰটো ৰিভল্ভ কৰে এতিয়া ইয়াতে গোটেই ঘটনাটো বা পৰিঘটনাটো যদি আমি পৰ্যবেক্ষণ কৰি চাওঁ যে গোটেই ইছ্যুটো এৰাইজ হৈছিলে মিষ্টাৰ পৱন খেৰাৰ যিটো প্ৰেছ কনফাৰেঞ্চ আছিলে ৰিগাৰ্ডিং ডেট প্ৰেছ কনফাৰেঞ্চ য'ত নেকি আমাৰ সন্মানীয় কনষ্টিটিউশ্যনেল হেডৰ আপোনাৰ বেটাৰ হাফৰ এগেইনষ্ট এলিগেশ্যন আহিছিলে যে চি ইজ হোল্ডিং এ 3 পাছপৰ্টছ অফ ডিফাৰেণ্ট 3 নেশ্যনছ চ' দেয়াৰ ফৰ তেওঁক মানে সেই বস্তুটো ছাপ্ৰেছ কৰি ইট ইজ এ মানে ওৱান কাইণ্ড অফ মানে চিটিং ফৰ্জাৰী বহুত ধৰণৰ এলিগেশ্যন তাতে আহিছিলে বেচিং অন চাম ডকুমেণ্টাৰী এভিডেঞ্চেছ হি কালেক্টেড ফ্ৰম দি ভেৰিয়াছ চ'ৰ্চেছ সেইটো তেওঁৰ প্ৰেছ কনফাৰেঞ্চৰ বক্তব্য আছিলে এতিয়া মই এটা বস্তু বুজি পোৱা নাই আজিও আমাৰ কংগ্ৰেছৰ মুখপাত্ৰ বা কংগ্ৰেছৰ এজন গুড ৱৰ্কাৰ মিষ্টাৰ আমান ৱাদুদ ইজ প্ৰেজেণ্ট টুডে এই যে পৱন খেৰাৰ যে প্ৰেছ কনফাৰেঞ্চটো আমি সদায় পৱন খেৰাক ইণ্ডিকেট কৰি থাকোঁ whether this is the stand of the Congress party or Pawan Khera সেই বস্তুটো কিন্তু মই আজিলৈকে ক্লিয়াৰ হোৱা নাই so therefore Pawan Khera to কোন হয় Pawan Khera is a spokesperson of the Congress party and he was তেওঁৰ কাষত গৌৰৱ গগৈ বহি আছিল exactly so therefore এই ষ্টেটমেণ্টখিনি যেতিয়া এজন স্পোকছপাৰ্চন হিচাপে এটা মিডিয়া প্লেটফৰ্মে হওক বা এটা পাব্লিক ফৰামে হওক যেতিয়া ক'ব whether this is his personal capacity কৈ আছে নে he is speaking on behalf of the political party সেই বস্তুটো কিন্তু এই কেছটো এতিয়ালৈকে ক্লিয়াৰ হোৱা নাই মৃণালদা একদম গুড পইণ্ট একজেক্টলি চ' দেয়াৰ ফৰ পৱন খেৰাক যে আমি অকলে একিউজড হিচাপে ৰাখি তেওঁৰ ঘৰ দিল্লী হায়দৰাবাদ মানে একদম জেইছে মহম্মদৰ যেনেকৈ টেৰৰিষ্টক আপোনাৰ কৰ্ডন অফ কৰি পেলাই আপোনাৰ ঘেৰি ধৰে এৰেষ্ট কৰিবৰ কাৰণে একজেক্টলি ছেইম টেকটিক্সটো প্লয় কৰিছিলে আপোনাৰ মোৰ যিমান দূৰ মনত পৰে গতিকে এতিয়া কথাটো হ'ল চাওক এই যে আজি যিটো জাজমেণ্ট অনাৰেবল সুপ্ৰিম কোৰ্টে যিটো দিছে এই গোটেই জাজমেণ্টটো যদি আমি ৰাউণ্ড কাউণ্টাৰ কৰি পঢ়ি চাওঁ তেতিয়াহ'লে ইট ইজ এ কনষ্টিটিউশ্যনেল ইছ্যু অনাৰেবল সুপ্ৰিম কোৰ্টে ডিচাইড কৰিছে ৰিগাৰ্ডিং পাৰ্চনেল লিবাৰ্টিৰ ওপৰত সে হোৱাট দি পাৰ্চনেল লিবাৰ্টিটো কিমান ফ'ৰ্চফুল হয় আপোনাৰ সেই বস্তুটো এই জাজমেণ্টটোত আপোনাৰ মানে এক্সপ্লিচিটলি ওলাই আহিছে যে আৰ্টিকল 21 এজন মানুহৰ
যিটো পাৰ্চনেল লিবাৰ্টি টু হিজ লাইফ কিন্তু আৰ্টিকল 21 আৰ্টিকল 21ৰ যিটো ইস্যু আহিছে আপোনাৰ সেই ইস্যুটো আপোনাৰ ইয়াতে এক্সপ্লিচিটলি arrest should not be used casually আৰু একদম মানে কেজুৱেলি কৰিব নালাগে আৰু যে এৰেষ্ট কৰাৰ প্ৰয়োজনীয়তাটো কেতিয়া আহি পৰিব আপোনাৰ সেইটো liberty cannot be jeopardized in politically colored class so therefore this is a very মই ভাবো this is a landmark judgment and we can rely on this judgment in various bail আপোনাৰ যেতিয়া আমাৰ ধৰক মহামান্য ন্যায়ালয়ত আমি যেতিয়া জামিন আবেদন দাখিল কৰোঁ তেতিয়া আমি আজিৰ কেছটোক এটা লেণ্ডমাৰ্ক জাজমেণ্ট হিচাপে আমি প্লেচ কৰি আমি ক'ব পাৰিম যে আণ্ডাৰ হোৱাট চাৰ্কামষ্টেঞ্চেছ এ বেইল অফ ইন দ্য নেচাৰ অফ এন এণ্টিচেপিটৰী কেন বি গ্ৰাণ্টেড টু এ চিটিজেন অফ দিছ কাণ্ট্ৰি চ' ইয়াতে আপোনাৰ মই যদি জাজমেণ্টটো পঢ়ি চাওঁ এই গোটেই জাজমেণ্টটোত মই আপোনাৰ যিকেইটা পাৰ্ট মই দেখিছোঁ আপোনাৰ মেইনলি আপোনাৰ যদি পেৰাগ্ৰাফ আপোনাৰ 22 অফ দি জাজমেণ্টটো যদি আমি পঢ়োঁ ডেট ইজ এ ভেৰি ভাইটেল পেৰাগ্ৰাফ মই জাষ্ট অলপমান পঢ়ি দিব বিচাৰিছোঁ খালি তাতে সেই গোটেই পেৰাগ্ৰাফটোত কি কৰিছে আপোনাৰ অনাৰেবল এপেক্স কোৰ্টে ৰিকুৱেষ্ট কৰি সেইটো কৰাৰ আগতে হয় 22ত অনাৰেবল সুপ্ৰিম কোৰ্টে লিখিলো এই যেটো আনপাৰ্লিয়ামেণ্টাৰী no that I will not pronounce because hey মুখ্যমন্ত্ৰী যি ক'লে let's have the dignity exactly মিনাল দা hey words গিটা মোৰ মুখেদি উচ্চাৰণ কৰিব কাৰণে মোৰ ইমান ধৃষ্টতা আৰু that is not so therefore to cite a few complaints husband on 7/4/26 stated that this election certainly proceed as planned but I am going to take further action which I will reveal later to turn Pawan Khera into ... wait for few days so এতিয়া কথাটো হ'ল যে চাওক এই গোটেই ইস্যুজবিলাক মহামান্য উচ্চতম ন্যায়ালয়ে যেতিয়া জাজমেণ্টটোত ৰেকৰ্ড কৰিছে দি ষ্টেটমেণ্ট হুইচ হেজ বিন মেড ইয়াতে চাওক মই কোনো পলিটিকেল আইডিঅলজিৰ ওপৰত বেছ কৰি কোৱা নাই মই এজন চিটিজেনৰ কথাহে ক'ব বিচাৰিছোঁ যে এই ষ্টেটমেণ্টখিনি যে এই অৰ্ডাৰটোত যে ৰেকৰ্ড কৰিছে দিছ ইজ ভেৰি আনফৰ্চুনেট এজন অসমীয়া হিচাপে বা অসমৰ চিটিজেন হিচাপে আই এম ফিলিং ভেৰি এছেইমড অফ দিছ ষ্টেটমেণ্ট coming out from the constitutional executive head of our country that has been recorded by the Honorable Apex Court. গতিকে ময়ো তেওঁক মানে কি হয় চাওক he is also a dashing Honorable Chief Minister of Assam. He's our chief minister. গতিকে my chief ministerক যদি কোনোবা এনেকৈ ডিফেম কৰে it hurts me. কিন্তু সেই অপশ্যনছটো কোনে দিছে আপোনাৰ অপশ্যনছটো চাওক আজি কথাত কটা যায় কথাত বটা পায় মিনালদা আমি কৈ থাকোঁ so therefore this is মানে very unfortunate আপোনাৰ এতিয়া কথাটো আপোনাক মই অকমান সময় ৰৈ লওঁ because ৰঞ্জীৱক মই বহুত সময় পাগত ৰখাই দিছিলো let him speak then we will come back ৰঞ্জীৱ মানে সব কেইবাটাও কথা আছে এতিয়া যিটোক আপোনালোকে অৰ্ডাৰ বুলি কৈ আছে এটোটো অৰ্ডাৰ নহয় অবজাৰভেশ্যন হে this is a anticipatory bail to ৰঞ্জীৱ মই আপোনাৰ কথাটো ইন্টাৰাপ্ট নকৰো মই জাস্ট ক্লিয়াৰিফাই কৰি দিছো this is a order in the nature of an anticipatory bail why anticipatory bail to order দিবৰ কাৰণে এখিনি অবজাৰভেশ্যন no observationৰ ওপৰত বেস কৰিয়ে আপোনাৰ bail টো দিছে তেতিয়া আপুনি অবজাৰভেশ্যনক অৰ্ডাৰ বুলি ক'ব নোৱাৰে আপুনি অবজাৰভেশ্যনক অৰ্ডাৰ বুলি কয় আচ্ছা হেতু মই লিগেল ইস্যুত মই আপোনাৰ লগত আৰ্গুমেন্ট নকৰো নালাগে কৰিব মই লৰ মানুহ নহয় কাৰণে আপুনি তেনেকৈ let him speak হেতু তেনেকৈ আপুনি কৈছে আপুনি ল উকিল হয় আপুনি মই উকিল নহয় আপুনি please continue হেতু মই এক্সপাৰ্টাইজ কৰিব যোৱা নাই ইউ ক্যান প্লিজ let him পাৰেন লব খুজিছে লগ মোৰ টাটা পটি নাই কিন্তু অবজাৰভেশ্যনটো এটা মই যিমান দূৰ জানো মিনাল অবজাৰভেশ্যনটো সেপাৰেট বস্তু আৰু অৰ্ডাৰটো সেপাৰেট বস্তু এটো অবজাৰভেশ্যন হয় আৰু সুপ্ৰিম কোৰ্টে এই কথাটো কৈছে এই অবজাৰভেশ্যনখিনি ট্ৰায়াল কোৰ্টে ফাইনেল কথা বুলি ধৰি ল'ব নালাগে that is the মই সুপ্ৰিম কোৰ্টে এই কথাটো কৈছে হেতু কাৰণ হেতু এক্সপ্লিসিটলি লিখিছে এক নম্বৰ কথা দুই নম্বৰ কথা সুপ্ৰিম কোৰ্টে আজি অভিষেক মনু সিংভিৰ অগ্ৰিম যেটো এন্টিসিপেটৰি বেইলক অনুমোদন জনোৱাৰ প্ৰথম কাৰণটো হ'ল তেওঁৰ উকিলে কৈছে যে এই ভাৰতবৰ্ষৰ পৰা পলাই নাযায় পলাই নুজুৱাৰ গ্ৰাউণ্ডত দিছে যে এজন ইম্পৰ্টেন্ট মানুহ হয় তেওঁ সামাজিকভাৱে ৰেসপন্সিবল মানুহ তেওঁ পলাই নাযায় গতিকে এন্টিসিপেটৰি বেইল দিব পাৰে তেওঁ এন্টিসিপেটৰি বেইল দিব পাৰে সেইটো অভিষেক মনু সিংভিয়ে নিজে প্ৰেছ কনফাৰেন্সতো কৈছে আৰু তেওঁৰ আৰ্গুমেন্টতো এই কথাটো উল্লেখ কৰিছে কেইবাটাও পইণ্ট দিছে তাৰ ভিতৰত সেইটো এটা পইণ্ট এক নম্বৰ দুই নম্বৰ কথা আই যে আপোনালোকে কৈ আছে আমাৰ নাক কান কটা গ'ল মুখ্যমন্ত্ৰীৰ কথা অমুক হ'ল ভাৰতবৰ্ষৰ ৰাজনীতিত সুপ্ৰিম কোৰ্টে আজিলৈকে এনেকুৱা কথা কেতিয়াও কোৱা নাই অমুক কোৱা নাই তমুক কোৱা নাই মোৰ ৰিকুৱেষ্ট আছে দুইজনেই ডাঙৰ উকিল মৃণাল যদি উকিল নহয় ডাঙৰ সাংবাদিক ৱাডুটো ডাঙৰ উকিল আমাৰ এআৰ ৰহমানো ডাঙৰ উকিল বৰভূঞা ৰাজনাৰায়ণ ভাৰ্চেছ ইন্দিৰা গান্ধী কেছটো চাই ল'ব কোৰ্টে কি বুলি কৈছে যেতিয়া ইন্দিৰা গান্ধীয়ে পাৰ্লিয়ামেণ্টত কৈছিল আই নিড কমিটেড জুডিচিয়াৰী ইন সুপ্ৰিম কোৰ্ট সেই কথাটো কোৰ্টে কি ভাষাত কি লেভেলত ককৰ্থনা কৰিছিলে
সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই তাৰ পিছত 5জন জাষ্টিছক অভাৰচিট কৰি ৰাতিৰ ভিতৰতে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ চিফ জাষ্টিছক সলনি কৰি I have a point, if I can allow. সেইটো সলনি কৰি দিছিলে I can definitely argue that. মানে ভাৰতবৰ্ষৰ ন্যায়িক ইতিহাসত তাতোকৈ ডাঙৰ ভণ্ডামি আৰু ক'তো হোৱা নাই কেতিয়াও আদালতত নোযোৱা মানুহক হাইকোৰ্টৰ জাষ্টিছ পাতিছে ৰাজ্যসভাৰ পৰা আনিছিলা এইখন দেশতে হৈছে এখন কংগ্ৰেছ চৰকাৰে কৰিছে বাহাৰুল ইছলাম আমাৰ অসমৰে মানুহ গতিকে না আপুনি কথাটো মই ডিষ্টাৰ্ব নাই মই আপুনি কথাটো ডিষ্টাৰ্ব কৰা এতিয়া কথাটো হ'ল যে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰৰ সময়ত যেতিয়া পাছপৰ্টৰ ইছ্যু হোৱাৰ 3 দিন নে 4 দিন আগত এটা ডাঙৰ এলিগেশ্যন আছিলে যে AI জেনেৰেটেড ভইচ ৰেকৰ্ডিং এটা জুবিন গাৰ্গৰ ইছ্যুত কংগ্ৰেছৰ ৱাৰ ৰুমৰ পৰা ৰিলিজ কৰিব খোজা হৈছে য'ত মাননীয় মুখ্যমন্ত্ৰীৰ ভইচটোক AI জেনেৰেটেড কৰি এটা ৰাজনৈতিক কেঅছ আৰু এটা অৰাজক পৰিস্থিতি সৃষ্টি কৰিব খোজা হৈছে যেতিয়া সেই কথাটো মুখ্যমন্ত্ৰীয়ে নিজে এক্সপ'জ কৰি দিলে সেইটো কামৰ লগত জড়িত থকা মানুহক পুলিচে উঠাই আনি জেৰা কৰিলে জেৰাত তেওঁলোকে স্বীকাৰ কৰিলে তাৰ পিছত পাছপৰ্টৰ এই ভুৱা তথ্য পাতি ৰাজহুৱা কৰা হৈছে আজি ৱাডুডে ক'লে ফৰেইন মিনিষ্ট্ৰীয়ে কোনো ষ্টেটমেণ্ট দিয়া নাই আজি কেইদিনমান আগতে ফৰেইন মিনিষ্ট্ৰীয়ে ষ্টেটমেণ্ট দিছে আটাইকেইখন দেশৰ লগত কথা পাতি সেই দেশৰ পৰা ক্লিয়াৰেঞ্চ অহাৰ পিছত ফৰেইন মিনিষ্ট্ৰীয়ে অফিচিয়েলি কৈছে যে এই গোটেই ডকুমেণ্টছখিনি ভুৱা হয় গতিকে এটাৰ পিছত এটা এটা কৈ দিব তেওঁলোকৰ চৰকাৰ আছে গতিকে চৰকাৰে এইটো ক'বই কিন্তু গোটেই ইনষ্টিটিউটক যিটো অৱমাননা কৰাৰ যিটো ছিষ্টেম আৰু কেৱাছ সৃষ্টি কৰাৰ যিটো ছিষ্টেম সেই কেৱাছ সৃষ্টি কৰাৰ ছিষ্টেমত মুখ্যমন্ত্ৰীয়ে আগভাগ লৈ পেলাই গোটেই অসমৰ ৰাজনৈতিক বাতাবৰণ ৰক্ষা কৰিছিল আমাৰ কাৰণে অসমটো বেছি গুৰুত্বপূৰ্ণ পৱন খেৰা গুৰুত্বপূৰ্ণ নহয় কিন্তু এতিয়া তেখেতে সন্দেহ প্ৰকাশ কৰিছে এইটো পৱন খেৰাৰ বক্তব্য মানে কিমান ডিফেণ্ড কৰিব কংগ্ৰেছক পৱন খেৰাৰ বক্তব্য নে কংগ্ৰেছৰ মুখপাত্ৰৰ বক্তব্য নে কংগ্ৰেছৰ প্ৰদেশ কংগ্ৰেছৰ ভাবি মুখ্যমন্ত্ৰী কেণ্ডিডেট প্ৰদেশ কংগ্ৰেছৰ সভাপতি বহি আছে প্ৰেছ মিটত I was expecting a case on him also. মানে কেছত তেওঁ বহি আছে আৰু হেতু কংগ্ৰেছৰ অফিচিয়েল ষ্টেটমেন্ট নহয় মোৰ কিয় সন্দেহ হৈ আছে অফিচিয়েল ষ্টেটমেন্ট নহয় নেকি গৌৰৱ গগৈৰ ওপৰত কেছটো কিয় নহল পৱন খেৰাটো মেইন একিউজ না পৱন খেৰা যেতিয়া ট্ৰায়েল ট্ৰায়েল কোৰ্টত আহি যাব গৌৰৱ কি কথা আছে ট্ৰায়েলত যাবই but I was expecting a FIR against গৌৰৱ গগৈ also নাই আহিব ট্ৰায়েল কোৰ্টত আহিব কোনো তাত নাই গতিকে সব কথাখিনি আজি আমি মানে এনেকুৱা হৈছে যে বিজেপিৰ এগেইনষ্টত বা মাননীয় মুখ্যমন্ত্ৰীৰ এগেইনষ্টত এই 4 তাৰিখে ৰাতিপুৱালৈকে ক'বলৈ একো বিশেষ বিষয় নাই আপুনি অলপ আগতে কৈছে এক্সিট পুলিয়ে আমুৱাইছে গতিকে এইখিনি এটা মানে don't take it so lightly গতিকে সুপ্ৰিম হয় অবজাৰভেশ্যনে হওক যিয়ে হওক সহি কৰা এখন কাগজ অবজাৰভেশ্যনক অৰ্ডাৰ বুলি ক'ব তাৰপিছত অবজাৰভেশ্যনক ফাইনেল কথা বুলি ক'ব ৱাডুলে মই এইখিনি ৰাখিছোঁ ক'বৰ কাৰণে বিৰোধীটো লৈ লওঁ নাও হি হেজ এন এলিগেশ্যন ডেট এইখিনি অবজাৰভেশ্যন এনেকুৱা নহয় তো বিৰোধী ঘূৰি আহি মুখ্যমন্ত্ৰীটো চেলেঞ্জ কৰিব না কোৰ্টত যাব মুখ্যমন্ত্ৰী মই আজি তাৰিখতে কৈ আছোঁ ডেফিনেটলি চেলেঞ্জ হ'ব মুখ্যমন্ত্ৰী নিজেই কৈছে আগতে পঢ়ি দিছোঁ যে এয়া আৰম্ভণিয়ে শেষলৈকে হ'ব আৰু স্পষ্টকৈ লিখা আছে এইটো তেওঁকতো এবজল্ভ ৰেছপনচিবিলিটি কৰা নাই বেইলহে নেওক মেইন কেছটো বাকী বহুত কাহিনী আছে তো আমি অকল এইখিনিক লৈ কথাটো পাতি যেনেকৈ এতিয়া জুবিনক লৈ মানে ভাবি আছে যুদ্ধ কোৰ্ট কেছ চলে এইটোতো হ'ল চাৰ্জ ফ্ৰেমিঙে চলি আছে ট্ৰায়েলটো আহিবলৈ বাকী কালি খগেন গগৈ বোলাজনে যিটো কথা কৈছে সাধাৰণ মানুহে কথাবিলাক ধৰক অকণমান আইনী কথাবিলাক মেৰপাছবিলাক ধৰিবলৈ নোৱাৰে যিয়ে নহওক বিৰতিটো লৈ ৱাডুড ৱান্টেড টু স্পীক মই ৰখাই থৈছিলোঁ যে ৰঞ্জীৱৰ কথাখিনি উত্তৰ দিবৰ কাৰণে বিৰতিৰ পিছত সেইখিনিও আহিম আৰু যদি চমুকে তুমি কোৱা তেতিয়াহ'লে অলপমান চমুকে গ'লে এয়াৰ ভূঞাত যোগ দিব পাৰিব ৰঞ্জীৱ শৰ্মাৰ যিখিনি ডিফেন্সত কথাখিনি কৈছিলে আমাৰ অনুৰোধে তেতিয়াই বাৰে বাৰে ৰখাব বিচাৰি আছিলে মই শুনিব বিচাৰিছিলোঁ ৰঞ্জীৱে কিমানলৈ কথাখিনি কয় তো ৰাজনাৰায়ণৰ কথা আনিছে এইখিনি অবজাৰভেশ্যনৰ কথা কৈছে বহুত ভূঞায়ো ক'ব বিচাৰি আছে লেটছ ষ্টাৰ্ট ৱাডুত অকণমান সৰু সৰুকৈ ক'বা যাতে মই এবাৰ ভূঞাতালৈ আহিব পাৰোঁগৈ আৰু পাৰিলে এবাৰ ৰঞ্জীৱতালৈ আহিব বিচাৰিম নাই ইয়াত ৰাজনাৰায়ণৰ জাজমেণ্ট মানে এইটো কেনেকৈ আহিলে ময়ো ভালদৰে বুজি পোৱা নাই তাৰ পাছত ইলেকশ্যন হৈছে ইলেকশ্যনত কি হৈছে আমি চবেই গম পাওঁ মই এইটো ক'বলৈ নাযাওঁ যে সুপ্ৰিম কোৰ্টে কাক মডাৰ্ণ ডে নেৰো বুলি কৈছিলে মই এইবোৰ ক'বলৈ নাযাওঁ গতিকে মই ডিষ্ট্ৰাক্ট নকৰোঁ মই ইছ্যুত আহিছোঁ তেওঁ কৈ আছে যে অবজাৰভেশ্যন গোটেই মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি আনপাৰ্লিমেণ্টাৰী ৰিমাৰ্ক কৈছিলে মই আকৌ ৰিপিট নকৰোঁ তেওঁ যি কৈছিলে গোটেই কথাখিনি সৰহভাগ কথাখিনি হুবাহুব ইয়াত ৰেকৰ্ড কৰিছে এইটোতো তেওঁৰ এগেইনষ্টতো কেছ নহয় সেই কথাবোৰ ৰেকৰ্ড কিয় কৰিছে আৰু এটা ভেৰি ইম্পৰ্টেণ্ট থিং মই পঢ়ি পেলাই মই শুনাব বিচাৰিম এইবোৰ ৰেকৰ্ড কৰাৰ পাছত 3 পৃষ্ঠা জোৰা মুখ্যমন্ত্ৰীৰ যি ভাষ্য
যি আনপাৰ্লিয়ামেণ্টাৰী ৰিমাৰ্ক সেইবোৰ অনাৰেবল সুপ্ৰিম কোৰ্টে ৰেকৰ্ড কৰাৰ পাছত কৈছে the learned solicitor general has not defended any such statement during the course of hearing nor is the veracity of the same that is not observation গতিকে তেওঁলোকৰ যিজন সৰ্বোচ্চ লিগেল অফিচাৰ তেওঁ কিন্তু এইবোৰ ৰিমাৰ্ক ডিফেণ্ড কৰা নাই এতিয়া দাদাই কিয় ডিফেণ্ড কৰি আছে মানে ইট ইজ বিয়ণ্ড মাই আণ্ডাৰষ্টেণ্ডিং গতিকে ইট ইজ কোৱাইট এপাৰেণ্ট যে তেওঁলোকৰ সৰ্বোচ্চ লিগেল অফিচাৰ চলিচিটৰ জেনেৰেল অফ ইণ্ডিয়া তেওঁ নিজে এইটো ডিফেণ্ড কৰিবলৈ সাহস কৰা নাই আৰু মই আপুনি যদি টুইট পঢ়ি দেখাইছে যে তেওঁৰ পত্নীক কিয় টানি অনা হ'ল ৱেল মুখ্যমন্ত্ৰী ডাঙৰীয়াই কুমকি চৌধুৰী সৰু ছোৱালী এজনী তেওঁৰ মাকক কি ধৰণে ইনভলভ কৰিলে গৌৰৱ গগৈ ডাঙৰীয়া তেওঁৰ পত্নীক কিভাৱে ইনভলভ কৰিলে দ্য লিষ্ট ইজ ভেৰি লং গোটেই the entire modus operandi of the BJP good that you have pointed out defamation কুমকি চৌধুৰী মাকক অসন্মানি কৰা মানুহক ইনডিগনিফাই কৰা মানুহৰ মৰ্যাদা হানি কৰা তেওঁলোকৰ বিজেপিৰ পলিটিক্স ইজ বেছড অন ইনডিগনিটি এণ্টায়াৰ পলিটিক্স আৰু তেওঁ জুবিন গাৰ্গক ইয়াক টানি আনিছে যে কিবা ৱাৰ ৰুমৰ ফালৰ পৰা সেইবোৰ কেছ ৰেজিষ্টাৰ হৈছে নেকি তেওঁলোকে নিজেই বস্তুবোৰ মেনিপুলেট কৰে নিজেই বস্তুবোৰ মেনুফেকচাৰ কৰে আৰু আমাৰ ওপৰত সেই দুখটো দিব বিচাৰে গতিকে গোটেই অসমে জানে গোটেই ভাৰতবৰ্ষ জানে যে গোটেই বিজেপিৰ ৰাজনীতি হ'ল মিছা কথা কোৱা মানুহৰ মৰ্যাদা হানি কৰা আৰু ইভেন সুপ্ৰিম কোৰ্টে এইবোৰ কথা তেওঁৰ কথাবোৰ ইয়াত লিখিছে গতিকে আই ডোণ্ট থিংক এইটো মানে হিউমিলিটি দেখাই পেলাই যেনেকৈ অভিষেক মানু সিংভি ডাঙৰীয়াই কৈছে যে তেওঁ কোনেও নহয় হি ইজ মিষ্টাৰ নো বডি টু চে দেট তেওঁ এপলজি দিব লাগে নালাগে কিন্তু এই এৰগেন্সিটো অলপ কমাই আনিব লাগে অলপ কমাই আনিব এজন মুখ্যমন্ত্ৰী এনেকুৱা ধৰণৰ কথা ক'ব নাপায় এইটো সবেই লাজ পাইছে আপুনি এভৰি টম কেন অলসো এট দ্য সেম টাইম আপুনি কথাটো ক'ব লাগিব যে পৱন খেৰাই হওক বা মানে বিয়ণ্ড প্ৰেছ কনফাৰেন্স এখন কৰিলে সাম সৰ্ট অফ কিন্তু মই এই কথাটো কৈছোঁ যে ইয়েছ সুপ্ৰিম কোৰ্টে গোটেইখিনি কথা কৈছে বাট প্ৰেছ কনফাৰেন্স এখন কৰিলে some sort of responsibility লৈ প্ৰশ্নটো সোধা দৰকাৰ এখন দুৱাৰ যদি খোল খাই যায় ক'ত ৰখিব কোনো ৰখাব নোৱাৰে যি মন যায় তাকে প্ৰেছ কনফাৰেন্স যি মন ছ'চিয়েল মিডিয়াত আপুনি যি মন যায় তাকে চুৰ ডকাবাজ গালি পাই থাকক নো ওৱান কেন চি এনিথিং আচ্ছা যোৱা এক বছৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটাই পলিটিক্স কৰিছে এটা ধৰ্মৰ বিৰুদ্ধে ঘৃণা আৰু গৌৰৱ গগৈ ডাঙৰীয়াক পাকিস্তানী এজেণ্ট বনোৱা কিবা প্ৰুফ দিব পাৰিছে নেকি তেওঁলোকৰ গোটেই ৰাজনীতি আৰু ওপৰত ভিত্তি কৰি তেওঁলোকে ইনডিফেন্সিবল মানে নতুন ছোৱালী এজনী 15 দিন আগত পলিটিক্স জইন কৰিছে তেওঁৰ মাকৰ এগেইনষ্টত গৈ পেলাই এইবোৰ ৰিমাৰ্ক that was absolutely beyond everything এজন মুখ্যমন্ত্ৰী গোটেই প্ৰতিজন নাগৰিকৰ তেওঁ মুখ্যমন্ত্ৰী হয় খালি বিজেপিৰ মুখ্যমন্ত্ৰী নহয় তো সংবিধানৰ ওপৰত শপত খাই পেলাই মুখ্যমন্ত্ৰী হৈছে এনেকুৱা ধৰণৰ মানে ভাষাত প্ৰকাশ কৰিব নোৱাৰো সুপ্ৰিম কোৰ্টে কৈছে আই থিংক অলপ হিউমিলিটি দেখাই পেলাই ক্ষমা খোজাটো আই থিংক দৰকাৰ মৃণালদা এতিয়া চাওক গোটেই যিটো ইছ্যু আপোনাৰ এইটো এতিয়া বহুত প্ৰি মেচিয়ৰ ষ্টেজত আছে আপোনাৰ মই কিয় কৈছোঁ কাৰণ এইটো কোনটো ষ্টেজ হয় আমাৰ যেতিয়া ক্ৰিমিনেল আপোনাৰ প্ৰচিডিং এটা ছেট ইনটু মোশ্যন কৰা হয় এখন এজাহাৰ দিয়া হয় এজাহাৰ দিয়াৰ পিছত ইনভেষ্টিগেশ্যন হয় ইনভেষ্টিগেশ্যন ষ্টেজত একিউজডসকলে বেইলৰ কাৰণে এপ্লাই কৰে এণ্টিচেপ্টৰী হওক বা ৰেগুলাৰ হওক এইটো এটা কেছ অফ বেইল অনলি এতিয়া কাষ্টডিয়েল ইণ্টাৰগেশ্যন ইজ এবছলিউটলি নট নেচেছাৰী সেইটোৱে মই কৈ আছোঁ যে মহামান্য আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে কৈছিলে যে কাষ্টডিয়েল ইণ্টাৰগেশ্যন লাগিব কাৰণ তেওঁৰ লগত আৰু কোন কোন জড়িত হৈ আছে আপোনাৰ সেই মানুহসমূহক ওলাব মানে ইনভেষ্টিগেটিং এজেঞ্চিয়ে আপোনাৰ বিচাৰি ওলাবৰ কাৰণে কাষ্টডিয়েল ইণ্টাৰগেশ্যন লাগিব কিন্তু মহামান্য উচ্চতম ন্যায়ালয়ে ক'লে যে এনেকুৱা কোনো ধৰণৰ মেটেৰিয়েল আপোনাৰ তেওঁলোকে প্লেচ কৰিব নোৱাৰিলে যিটো মেটেৰিয়েলে এই বস্তুটো কাষ্টডিয়েল ইণ্টাৰগেশ্যনটোক আপোনাৰ ছাপোৰ্ট কৰে গতিকে সেইটো কাৰণে আপোনাৰ মেইনলি আৰু আমাৰ ৰন্দীপ দাই এটা কথা কৈছে যে এইটো অবজাৰভেশ্যন নহয় দিছ ইজ দি ৰেচিঅ' অফ দি হোল জাজমেণ্ট যেটো প্যাৰাগ্ৰাফ 22 কাৰণ প্যাৰাগ্ৰাফ 22 পিছত আপুনি 23 টো যদি পঢ়ে তাতে কোৰ্টে কৈছে যে আফটাৰ পেৰুজেল অফ দি এফোৰছেড ষ্টেটমেন্টস উই আৰ অফ দি ভিউ that the allegation and counter allegation have been made by the appellant as well as by the husband of the complainant. Learned Solicitor General has not defended any such statement during the course of hearing nor is the veracity of the same question. এতিয়া আমি যদি ধৰক আইনৰ ছাত্ৰ হিচাপে বুজিব লাগে তাৰ মানে যিখিনি এলিগেশ্যনছ আপোনাৰ এই মানে কমপ্লেইনেণ্টৰ হাজবেণ্ডৰ এগেইনষ্টে আহিছিলে বা যিখিনি ষ্টেটমেণ্ট ইয়াতে ৰেকৰ্ড কৰিছে এইখিনি যিজন সৰ্বোচ্চ ল অফিচাৰ ইন দি অনাৰেবল সুপ্ৰিম কোৰ্ট তেওঁ মানি লৈছে আপোনাৰ as he has not objected আৰু এই গোটেই অবজাৰভেশ্যনটো কৰি পেলাই কোৰ্টে কৈছে at this stage we are cognizant of the fact that the personal liberty of an individual enshrined under article 21 যেটো মই আৰম্ভণিতে কৈছিলোঁ of the constitution of India cannot be put to jeopardy lightly
But at the same time, we are also of the view that for any offences alleged in the FIR, the investigation should be completed with integrity and in full swing with cooperation of the appellant. এতিয়া আমাৰ পৱন খেৰা ডাঙৰীয়াকো এটা কমপ্লিটলি এক্সনাৰেট কৰি দিয়া নাই সো দেয়াৰফৰ আজিৰ যেটো ষ্টেজ এইটো ষ্টেজত আমি এটো বুজিব লাগে যে পৱন খেৰা দুখমুক্ত হৈ যোৱা নাই এটা একিউজ হৈ আছে হি ইজ ষ্টিল এন একিউজড এণ্ড ইনভেষ্টিগেটিং এজেন্সিয়ে কমপ্লিটলি ইনভেষ্টিগেশ্যন কৰি যেতিয়া চাৰ্জশ্বিটে হওক বা ফাইনেল ৰিপৰ্টে হওক যেতিয়ালৈকে কোৰ্টত নিদিব যেতিয়ালৈকে ট্ৰায়েল কমেণ্ট নকৰি তেওঁক ডিচাৰ্জ বা তেওঁক একুইট নকৰিব তেতিয়ালৈকে হি ইজ নট মানে ৰিলিফ ফ্ৰম অল দি চাৰ্জেছ গতিকে হেতু কাৰণে আজি পৱন খেৰা দোষী হয় নে নহয় পৱন খেৰা নিৰ্দোষী নেকি হেতু আমি ইয়াতে বহি আজি ডিসাইড কৰাটো ঠিক কথা নহয় কিন্তু আমি যেটো বুজি পাইছো যে মহামান্য উচ্চতম ন্যায়ালয়ে বেইল দিয়াৰ যেটো হাৰ্ট অফ দি জাজমেন্ট এই মেইন কাৰণটোৱে হৈ গল আপোনাৰ তেওঁ পলাই নাযাব সেই কথাটো আছে ইয়াতে কাৰণ আপুনি কি হয় চাওক আপোনাৰ বিভিন্ন ধৰণৰ আসামিক যেতিয়া এন্টিসেপ্টৰি বেইলটো দিয়া হয় তেতিয়া তেওঁলোকে কি কৰে ফাৰ্দাৰ ইনভেষ্টিগেশ্যনত কোঅপাৰেট নকৰে আপোনাৰ ধৰক পুলিচে থানাত মাতিলে না যায় বা তেওঁলোকক ঘৰত আহি বিচাৰি নাপায় কিন্তু কোৰ্টে এটা অবজাৰ্ভ কৰিছে যে দিস মিস্টাৰ পৱন খেৰা ইজ এ ভেৰি মানে ৰিনোন পলিটিচিয়ানছ আপোনাৰ গতিকে তেওঁ কতো পলাই যোৱাৰ সম্ভাৱনা নাই আৰু পাছপৰ্টৰ ইস্যুটোৰ কথা কৈ দিছে গতিকে আপোনালোকে পৱন খেৰা কিন্তু এটা পুলিচে মাতিব আৰু পুলিচে মাতিলে তেওঁ থানাত যাব লাগিব মিনল দা মই এটা আৰু এটা কথা এইটো নহয় যে এন্টিসিপেটৰি বেইল মানে তেওঁ নহয় তেওঁ থানাত যাব লাগিবই নহয় ডাইৰেকশ্যনত ইয়াতে কৈছে যে দি এপিলেন্ট ইজ ডাইৰেক্টেড টু কোঅপাৰেট in the investigation and to appear before the police station as and when required and intimidated যেতিয়াই পুলিচে মাতিব তেতিয়া গৈ পেলাই তেওঁ হাজিৰ হ'ব লাগিব the appellant shall not influence or tamper with any of the evidence during pendency of the investigation or trial further he shall not leave Indiaৰ বাহিৰতো যাব মানা কৰিছে যে without the prior leave of the competent court we further that if the trial court deems it fit to আৰু trial courtক এখিনিও পাৱাৰ দিছে যদি আৰু কিবা এডিশনাল কন্ডিশন লগাব পাৰে at the time of giving bail সেই কন্ডিশনছ খিনি লগাই দিব পাৰে গতিকে এতিয়া আমি ইমান অধৈৰ্য হ'ব নালাগে যেহেতু আপোনাৰ আসাম পুলিচে ইনভেষ্টিগেশ্যনটো কৰি আছে let the investigation be continued let গতিকে মই আশা কৰিছো পৱন খেৰাত এই থানাৰ সন্মুখত অহা মাহত কাও আহিব লাগিব যদি পুলিচে মাতে কাৰণ this is an order by the highest court of the land so you have to comply and follow the order উভতি আহিছোঁ একেবাৰে শেষৰ ভাগটোৰ কাৰণে ৰঞ্জীৱ শৰ্মা এই বিষয়ে ইণ্টাৰফেয়াৰ কৰিবলৈ বিচাৰি আছিলে ইণ্টাৰজেক্ট কৰিবলৈ ৰঞ্জীৱ ইউৰ পইণ্ট লাষ্ট টেকিনি কিন্তু এইবাৰ কিন্তু আপুনি মই ভদ্ৰ আমি বা একেবাৰে ৰখি নাথাকোঁ ইউ প্লিজ ইণ্টাৰফেয়াৰ যাক যি আছে বিকজ আফটাৰ পিছত কিন্তু নাপাবগৈ ৰঞ্জীৱ নাই সেইবুলি আৰু হুলস্থুল নহয় ইণ্টাৰফেয়াৰ কৰিব লাগিব যে ভদ্ৰভাৱে কথা পাতি আছোঁ আৰু আজি খুব অতি ভাল লাগে কথা কৈছোঁ মানে দৰ্শকে ভাল পায় এনেকৈ ক'লে এতিয়া কথা হ'ল যে বাৰে বাৰে কৈ থকা হৈছে মুখ্যমন্ত্ৰীয়ে ক্ষমা বিচাৰিব লাগে মুখ্যমন্ত্ৰীয়ে ক্ষমা বিচাৰিব লাগে তো মুখ্যমন্ত্ৰীয়ে ক্ষমা বিচৰাৰ আগতে এনেধৰণৰ কথাৰ কাৰণে যিবিলাক কথাৰ কাৰণে মুখ্যমন্ত্ৰীৰ ক্ষমা যিসকল লোকে দাবী কৰি আছে তেওঁলোকে মৌতকা চৌদাগৰৰ পৰা গন্দে নালেকা ক্ৰীড়ালৈকে মাননীয় প্ৰধানমন্ত্ৰীক কোৱা মানুহবিলাকে ক্ষমা বিচাৰিছে নেকি মানে আদালতে কোৱাৰ পিছতো ৰাহুল গান্ধীয়ে ক্ষমা বিচৰা নাই আদালতে কৈছে ক্ষমা বিচৰা RSSৰ অফিচত গৈ পেলাই RSSৰ সম্পৰ্কত যিখিনি কথা কৈছিলে তাৰ কাৰণে আদালতে নিৰ্দেশ দিছে ইন্দোৰৰ আদালতে দিছে মধ্যপ্ৰদেশৰ হাইকোৰ্টে দিছে মহাৰাষ্ট্ৰৰ মুম্বাই হাইকোৰ্টে দিছে অৰ্ডাৰ তাৰপিছতো বিচৰা নাই সেইটো এৰগেচি নহয় নেকি মানে আদালততকৈ উৰ্ধত নেকি কংগ্ৰেছৰ নেতৃত্ব তেওঁলোকে যি মন যায় এটা মৌতকা চৌদাগৰ গন্দে নালাকা ক্ৰীড়া মানে পাগল কুকুৰ কিমান ক'লে প্ৰধানমন্ত্ৰী কেতিয়াবা ক্ষমা বিচাৰিছে নেকি মৃণাল তাৰ কাৰণে কোনো নাম কৰি কৈছেনে নাম কৰি প্ৰধানমন্ত্ৰী নাম লৈ কৈছে इलेक्शन के बाद तो आके कांग्रेस ऑफिस का आगे चाय बेचेगा बोली मणिशंकर आया रहे कोसिले नाम लोई पला कोसिले नरेंद्र मोदी सोनिया गांधी मौत का सौदागर है मोदी उसको वोट मत देना बोली गुजरात और असेंबली इलेक्शनर সময়ত গৈ পলা কৈছিলে প্ৰথম তেওঁ আৰম্ভ কৰিছিলে তাৰ পিছত যদি কোনোবাই আকৌ হেবিলাকৰ ইতিহাস লৈ পলা যদি ক্ষমা বিচাৰিব লাগিলে ওয়াডুডে প্ৰথম ক্ষমা বিচাৰিব লাগিব ওয়াডুডে এই এখন কিতাপ এডিট কৰিছে আমাৰ প্ৰাক্তন আইনমন্ত্ৰী কি আছিলে আব্দুল তাতো বড়ো ৰাভা মিচিং সবকে আক্ৰমণকাৰী বুলি কৈ দিছে নাই এইটো মিছা কথা নাই সেইটো আপুনি অস্বীকাৰ কৰিব মই জানো কিন্তু আপুনি সেই বস্তুটো আপুনি এডিট কৰা কিতাপত এইটো কেনেকৈ ইনক্লুড একদম মিছা কথা আপোনালোকৰ মুখ্যমন্ত্ৰী খুদক নাই তাত আপুনি সেইটো কাৰণে আপুনি ক্ষমা বিচাৰিব লাগে গতিকে যিজন এমএলএ আছিলে তাত মহিমজুমদাৰ ছাৰো আছিলে যোনে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সাপোৰ্ট কৰি আছিলে তেতিয়া তাৰ আগত কিতাপখন এডিট কৰা তেতিয়া কি গম পোৱা নাছিলে নেকি
এইটো মিছা কথা কিয় কয় নাই, নাই। আজি আপুনি মই চাওক, কিতাপখন এতিয়া- লৈ আপোনাক পঢ়ি শুনাব পাৰে এইবোৰ আপোনালোকে এইটো মিছা কথা কৈ আছে নাই মিছা চাওক, আপুনি একদম আপোনালোকে মিছা কথা চব কৈ আছে কথা দিস ইজ ৰং দিস নাই, ইজ নাই, লাই নাই নাই চব এই কথা এইটো আপোনালোকে একদম বোকাত মিছা কথা। আপোনালোকৰ এইটো এইটো সঁচা নহয়। We are not discussing- নাই, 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 আপুনি কংগ্ৰেছৰ back এটা foot ধৰ্ম আছে, হৈছে personal কংগ্ৰেছৰ attack এটা কৰি ধৰ্ম আছে, হৈছে চব কথা back মিছা foot বুলি কৈ আছে, দিয়ে। আপুনি আৰু এটা কথা মানুহে- কৈছে মানুহে সেইটো ভাবিব আজিলৈকে কোনো কোৰ্টে কোৱা নাই ৰাহুল গান্ধী গৈ পেলাই ক্ষমা খুজিব লাগে আৰে আপুনি 100% এটা- কৈছে। নাই নাই মিছা কংগ্ৰেছৰ কথা দিস ইজ অলসো এ লাই 100% দিস ইজ অলসো এ লাই RSS ৰ কোনো ওপৰত এটা- কৰা আৰে মন্তব্যৰ ক্ষমা খুজিব কাৰণে ৰাহুল আৰে গান্ধী কোৰ্টে ক্ষমা বিচাৰিবৰ কাৰণে কোৰ্টে কোৰ্টে কৈছে। কোনো আৰু এটা কোৰ্টে কোৰ্টত গৈ ৰাহুল গান্ধীয়ে ভাৰতৰ ক্ষমা কোনো বিচাৰিছে। কোৰ্টে আজিলৈকে কোৱা নাই যে ইয়াত ৰাহুল ক'ত গান্ধীয়ে কৈছে ক্ষমা এক বিচাৰিছে। মিনিট মিছা ৱাদুদ কথা। ৱাদুদ নাই, নাই, এক মিনিট ৰাহুল গান্ধী এক মিনিট ক্ষমা ৱাদুদ কিয় সহায় কৰে? ইয়াত ক'ত কৈছে ক্ষমা খুজিবৰ কাৰণে নাই মইতো ইয়াত- কোৱা নাই ইয়াত- তেওঁলোকে কৈ আছে না মুখ্যমন্ত্ৰী সবে সাজেষ্ট কৰে বিকজ দিস ইজ এন এম্বাৰেসিং মোমেন্ট আমি কৈছো নেকি যে কোৰ্টে ক্ষমা খুজিবলৈ কৈছে তেওঁলোকে পৰামৰ্শ দি আছে সুপ্ৰিম আৰে কোৰ্টে কৈছে, এই আমি কৈছো দলৰ নেকি মানুহে এইটো? নাই কোৱা পৰামৰ্শ দি নহয়। আছে নাই যি কোৱা। দলৰ সৰ্বোচ্চ নাই নেত্ৰীয়ে কোৱা দেশৰ আমি কোৱা নাই, প্ৰধানমন্ত্ৰী আপুনি কৈ আছে মৌত কাছৰা আপুনি আগত মিছা কৈছে, কথা আপুনি কৈ আছে আছে। আৰে 50 আপোনালোকে crore কৈ আছে। গাৰ্লফ্ৰেণ্ড আৰে আপোনালোকৰ যদি নাই, মই আপোনালোকে- যদি লিষ্ট কৰা আৰম্ভ কৰো আপোনালোকে মৌত কাছৰা মোদী আগত ডাঙৰীয়া কৈ কি কি প্ৰধানমন্ত্ৰী। কৈছে গন্দে নালাগা কিবা বুলি কয়, তেতিয়া আপোনালোকৰ বেয়া নালাগে। 50 Anyway, crore এক का মিনিট, गर्लफ्रेंड এক মিনিট, ৱাদুদ অলপমান এক মিনিট ৱাদুদ কুল ডাউন এক মিনিট এক মিনিট লাজ বিজেপিয়ে পাব লাজ মই আপোনালোকৰ নাই পাবলৈ কি আছে? এক মিনিট কৈছিলে আপোনালোকৰ ৱাদুদ নাই, ৱাদুদ কোনে কৈছিলে? ৱাদুদ বিজেপি ৱাদুদ এক মিনিট ৰঞ্জিত মিছা কথা ক'ব এক মিনিট মই কৈছো এই চাওক আমি ডিসকাস কৰিছিলো এক মিনিট ৰঞ্জিত ৰঞ্জিত এক ৰঞ্জিত ৱাদুদ আমি জাজমেন্ট আছিলে ভূঞা এক মিনিট এক মিনিট ভূঞা এক মিনিট জাজমেন্ট কথা পাতিছিলো আজিৰ পবন খেৰাৰ জাজমেন্ট নহয় বাৰে বাৰে মিনাল আপোনালোকে জাজমেন্ট বুলি এইটো এটা অবজাৰভেশন হয় এন্টিসিপেটৰি বেল ৰবা মই কৈ আছো আপোনালোকে বেদ বাক্য বুলি কৈ আছে এক মিনিট আৰে এইটো বেদ বাক্য নহয় না মই এন্টিসিপেটৰি ক'বলৈ দিয়কচোন আপুনি এইটো এন্টিসিপেটৰি বেল বুলি তিনিবাৰ এতিয়ালৈকে ক'লো আৰম্ভণিতে কৈ আছো আৰে এটা অবজাৰভেশন অফ জাজমেন্ট বুলি কাৰণ এইটো এন্টিসিপেটৰি বেলটো জাজমেন্টে হয় নহয় আচ্ছা মই পঢ়িও নাম নেকি কি কৈছে কৈ আছে আপুনি জাজমেন্ট অবজাৰভেশনটো পাৰ্ট টু সুপ্ৰিম কোৰ্টে কি এনেকুৱা কৈছে অবজাৰভেশন সুপ্ৰিম টিভিৰ কোৰ্টৰ আগত বহুত আমি অবজাৰভেশন পঢ়িব নোৱাৰো। পিছত জাজমেন্টক আমি টিভিৰ আগত পঢ়িব নোৱাৰো। তেনেকুৱা হাণ্ড্ৰেডছ অফ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভাষ্য ষ্টেটমেন্ট তেনেকুৱা হাণ্ড্ৰেডছ অফ অবজাৰভেশন এটা সভ্য সমাজত টিভিৰ আগত এইবোৰ কথা আমি পঢ়িব নোৱাৰো। ৰিজেক্ট কৰিছে আপুনি অবজাৰভেশন আপুনি অৰ্ডাৰ আপুনি পাৰ্থক্য মানুহক বুজাবলৈ চেষ্টা কৰিছে আপুনি যি কথা কৈছে যিমানে অপব্যাখ্যা নকৰক ইয়াত যি কথা কৈছে এটা অবজাৰভেশন এটা সিভিলাইজ সোসাইটি ভূঞা ভূঞা এক মিনিট ৱাদুদ আমি পঢ়িব নোৱাৰো Let him speak. এনেকুৱা ধৰণৰ কথা কৈছে ভূঞা মুখ্যমন্ত্ৰী ডাঙৰীয়া। আপুনি আপুনি গো হেড ৱাদুদে কৈ থাকিব এও কৈ থাকিব লেট হিম ইউ গো হি ইজ এ মিডলমেন কওকচোন ক'ব দিয়ক মিডলমেন বিলাক ধেমালি কৰিছো হে মিডলমেন নহয় আপোনাক নিউট্ৰেল মেনকে মিডলমেন বুলি কৈছো প্লিজ গো হেড যে আপোনাৰ এতিয়া দুটা পলিটিকেল পাৰ্টি ইজনে সিজনক একুইশ্যন কৰি থাকিব হি উইল ডেফিনেটলি স্মাৰ্টলি গ' টু ৰাজনাৰায়ণ হি উইল গ' টু মৌতকে সৌদাগৰ ডেফিনেটলি হি উইজ পলিটিকেল কৰিব তেওঁৰ পাৰ্টিক ডিফেণ্ড কৰিব যাব বেচিক পইণ্টলৈ আহোঁ এতিয়া আকৌ এই যে হেবিট অফ লেভেলিং ৱাইল্ডেষ্ট এলিক মই এতিয়া পৱন খেৰাইটোক মই ধৰি লৈছোঁ এই মুহূৰ্তলৈকে এওঁ কোৱাৰ নিচিনাকৈ ময়ো তেওঁক সেইটো যিহেতু প্ৰমাণ হোৱা নাই এলিগেশ্যন ৱাইল্ডেষ্ট বুলি কৈ থৈ দিছোঁ দেখা যাব পিছত কি হ'ব কাৰণে এওঁলোকেও ক'ব বহুত কিবা কিবি দুৰ্ঘটনা অকল ভোটৰ কাৰণে এইটো চলি থাকিলে কল্পনা কৰক আপুনি কেনেকৈ আপুনি ডিফেণ্ড কৰিব ৰঞ্জিত শৰ্মাৰ পাৰ্টীয়ে যে মুখ্যমন্ত্ৰী এজনী 15 দিনীয়া ছোৱালীৰ পলিটিকেল পাৰ্চনৰ মাকে কি চলাই দিলে এতিয়া বিফ খায় গৰু খায় এটলিষ্টটো ৰাজনাৰায়ণ সুপ্ৰিম কোৰ্ট ক'বলৈ ডাঙৰ মানুহ ক'বলৈ এটলিষ্ট ডিফেণ্ড কৰিবলৈ যুদ্ধ কিবা এটা আছে সৰু ছোৱালীজনীক লৈ গ'লে গতিকে এই লেভেলটো ইমান তললৈকে বিধ পৱন খেৰা বিধ হিমন্ত বিশ্ব শৰ্মা আৰু কোনোবা সেই কথাটোৱে মই সেই কথাটো টান পাইছোঁ আৰু পৱন খেৰাই যে কথাখিনি কৈ দিছে গৌৰৱ গগৈয়ে বহি আছে কাকো একো নকৰিলে আই ৱাজ এক্সপেক্টিং এফআইআৰ এগেইনষ্ট গৌৰৱ গগৈ একজেক্টলি যদি পৱন খেৰাৰ কাৰণে কৰিব পাৰে গৌৰৱ গগৈয়ে ক'ব নোৱাৰে না আপুনি বাৰপতি কৈ আছে কিয় ফাইল কৰা নাই তেনেহ'লে ইয়াতে ফাইল নহয় এফআইআৰত আপোনাৰ মই এটা we have filed two complaints one to the election election commission of India and another interrogation কৰি এই গোটেই action নাম বিলাক ওলাব লাগে আৰু এটা কথা কিন্তু আপোনালোকে সেই বুলি একেবাৰে টেৰৰিষ্ট বিচাৰে কি ওলাব লাগে পাছপোৰ্ট জালিয়াতি কৰিব আৰু ইয়াত ইএমএ আজিলৈকে উস্তাদি কথা ক'ব আজি সুপ্ৰিম কোৰ্টে ক'ব লগা হৈছে অবজাৰভেশ্যনৰ মাজতে কৈছে ইমান টেৰৰিষ্ট বিচাৰকে যাব কিয় লগা হৈছিল ৰাতিপুৱা টেৰৰিষ্টৰ নিচিনা কাম কৰিছে আপোনালোকে লাগি থাকিব পৱন খেৰা টেৰৰিষ্টৰ দৰে কাম কৰিছে 3 ঘণ্টা
বিদেশী ৰাষ্ট্ৰৰ নকল কৰিছে তেওঁ সুপ্ৰিম কোৰ্টে সেইটো terrorism নহয় নেকি? that's what আপোনালোকৰ kind of terrorism হয়। Humility থাকিব That is enough. This is enough. সুপ্ৰিম কোৰ্টে বেল নিদিলে No, kind of a don't tell terrorism. me. পৱন খেৰাই kind of terrorism. বেল নিদিলে Kindly, আপুনি Accusations. সুপ্ৰিম কোৰ্টক অৱমাননা কৰি আছে Bhuya, You are insulting Bhuya, the you Supreme go ahead. Court. No, That is your decision. Supreme Court Comment. kind of terrorism. Comment. Go This ahead. is the attitude. This is kind of terrorism. This is Kind of doing terrorism. too You much. are insulting the Supreme Kind of terrorism. You have no respect for the Supreme Court. You have no respect for the Supreme Court. You have This no is the respect proof. to Supreme Court. This is the proof. Raj Narayan Terrorist Supreme Court bail প্রমাণ দিয়ে করে কি এক মিনিট। কংগ্রেসে সুপ্রিম কোর্ট Custodial interrogation এক মিনিট। বাহারুল This is what the ইসলাম Supreme Court জাস্টিস says. পার্টি This is কংগ্রেসে what the প্রমাণ Supreme করে Court দিয়েছে says. সুপ্রিম কি কোর্ট কথা কব আহিছে আপুনি? কেনেকে মুহারি কি কথা পেলাইছিল কব আহিছে? ভাৰতবৰ্ষৰ এনে আপুনি মিছা কথা কৈ পেলাই you are on the back foot, you are going on 77 lies. প্ৰমাণ One lie after another. তাৰ পিছত আজি আকৌ Mr. Okay, Mr. both of আমি এক মিনিট দুইজনকে 10ৰ ভিতৰত 10 মাৰ্ক আমি দি দিছো এটা ভূঞা হয় এতিয়া কথাটো হ'ল চাওক আপুনি যেটো প্ৰশ্ন কৰিছে যে এই যে ইলেকশ্যনৰ কেম্পেইনৰ হওক বা পলিটিক্যাল ইমান নেগেটিভিটি কিয় যায় মানে নেগেটিভিটি বা ষ্টেটমেন্টৰ যেটো স্তৰ এটো বহুত তল পৱন খেৰাই কথাটো দেখতে ভোটৰ কাৰণে কৰিছিলে নো ডাউট এবাউট ইট এতিয়া কথাটো হ'ল যে পৱন খেৰাই যদি জানিছিলে যে আপোনাৰ তেওঁ হোল্ডিং অফ 3 পাছপোৰ্টছ আছে অভিষেক মনু সিং আই এম টকিং হিয়াৰ তোমালোকৰ পইণ্টে কৈ আছো এতিয়া মই আপোনাৰ সাপোৰ্টত বা মই আমানৰ সাপোৰ্টত কোৱা নাই এজ এ ইন্ডিপেন্ডেন্ট বা এজ এ মানে নিউট্ৰেল পাৰসন হিচাপে মই কৈ আছো নট এজ এ লয়াৰ অলসো তো এই যে স্তৰটো যে কমি গৈছে আপোনাৰ এই যে ধৰক 5,000 কোটি টকা জিডিপিও নহয় হয় কুংকি চৌধুৰীৰ আপোনাৰ মাকৰ যেটো আপোনাৰ কথা আহিছে আপুনি চাওক মিনাল দা এতিয়া চাওক আজি এই পলিটিক্যাল এজেন্ডাটো কেনেকুৱা ধৰণৰ হ'ব লাগিছিলে যে আমি ডেভেলপমেন্ট কি কৰিছো বা আমাৰ ফিউচাৰ কংগ্ৰেছৰ ডেভেলপমেন্টৰ আপুনি কিয় কৈ আছে এই কথাবোৰৰ ওপৰত আপোনাৰ ধৰক পলিটিক্যাল আপোনাৰ যিসকল লিডাৰে ষ্টেটমেন্ট দিয়ে আপোনাৰ যেতিয়া মিটিং এখনত এড্ৰেছ কৰে তেতিয়া আপোনাৰ এই যে মিডিয়াৰ আগত আহি পেলাই আপোনাৰ লগে লগে যে কৈ দিয়ে গৰু মাংস বিফ আপোনাৰ এইবোৰ ধৰণৰ খুব তৰল আৰু খুব মানে মই নাভাবো যে এনেকুৱা ধৰণৰ ষ্টেটমেন্ট দিয়াটো আপোনাৰ মানে প্ৰয়োজন আছে খুব পায় ইমান ভাল কাম কৰিছিল আপোনালোকে হয় গতিকে বিজেপিয়ে হওক বা কংগ্ৰেছে হওক যেটো স্তৰলৈকে নামিছে এই স্তৰটো আমি সিটিজেন হিচাপে কিন্তু ভাল পোৱা নাই আপোনাৰ গতিকে এটা সুস্থ আৰু এটা মানে খুব মানে ৰেসপেক্টফুল যদি পলিটিক্যাল কেম্পেইন ইণ্ডিয়াত কৰে মই ভাবো যে হেতু তেওঁলোকে ট্ৰাই কৰি চাব পাৰে কিন্তু এতিয়া কথাটো হ'ল যে পৱন খেৰাকটো আজি আপোনাৰ মহামান্য উচ্চতম ন্যায়ালয়ে দুখমুক্ত কৰি দিয়া নাই এতিয়া যিখিনি এলিগেশন আপোনাৰ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীজনৰ ওয়াইফৰ এগেইনষ্টে আনিছে সেই এলিগেশনখিনি আপুনি চাওক প্ৰেছ কনফাৰেন্সতে সীমাবদ্ধ কৰি থৈ দিয়াটো ঠিক কথা হোৱা নাই আজি যদি আপোনাৰ কংগ্ৰেছ ইজ ইমান শিওৰ তেতিয়াহ'লে এটা ক্ৰিমিনেল কেছ এটা তেওঁলোকে ৰেজিষ্টাৰ কৰিব লাগিছিলে তেওঁলোকে আপোনাৰ গৈ পেলাই মানে মহামান্য ন্যায়ালয়ত এখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন ফাইল কৰিব পাৰে যে এই এনেকুৱা ধৰণৰ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীৰ ওয়াইফৰ এগেইনষ্টে এনেকুৱা ধৰণৰ এলিগেশন বা এনেকুৱা ধৰণৰ আমি প্ৰুফ পাইছো সো দেয়াৰফৰ এ CBI ইনকুৱাৰী শুড বি কনষ্টিটিউটেড যে এনেকুৱা ধৰণৰ তিনিখন পাছপোৰ্ট হোল্ড কৰি আছে নে নাই কাৰণ এটো চাওক আজি এই পাছপোৰ্টখনৰ এলিগেশনটোৰ ওপৰত ব্যস্ত কৰি আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীজনৰ নমিনেশনৰ যিখন ফৰ্ম হেখনৰ ভৱিষ্যত কিন্তু কানেক্টেড হৈ আছে আপোনাৰ মিনাল দা ইট ইজ নট এ ভেৰি ইজি ইস্যু কাৰণ আপুনি চাওক দি নমিনেশন ফৰ্ম ইজ ৰিকোয়াৰ্ড টু বি annexed with form 26 affidavit মানে নামটো বলত আহা নাই বিখ্যাত সমাজবাদী নেতা এই বাপেক পুতেক 7 বছৰ জেলত আছে অকল পেন কাৰ্ড ফৰজাৰী কাৰণে এতিয়া কথাটো হ'ল আপুনি চাওক না মই কৈ লৈছো ৰঞ্জিত দা মই কৈ লৈছো যে ফৰ্ম 26 অৰ এফিডেভিটত যদি কোনোবা ওয়াইফৰ বা স্পাউজৰ যদি আপোনাৰ গোটেই ডিটেইলছ আপুনি ডিসক্লোজ নকৰে দেন the nomination form is liable to be interfered with by any court, competent court. গতিকে যদি আজি কংগ্ৰেছে গৈ পেলাই ইলেকশ্যন পিটিশন ফাইল কৰাৰ পিছত যদি এইটো প্ৰুভ কৰি দিব পাৰে যে হয় দিস লেডি গট 3 পাছপোৰ্টস ফৰেন নেশ্যনেল পাছপোৰ্টস আছে কিন্তু ইট হ্যাড নট বিন ডিসক্লোজ ইন দি ফৰ্ম 26 এফিডেভিট দেন ইট উইল বি ডেঞ্জাৰাছ ফৰ দি আৱাৰ অনাৰেবল চিফ মিনিষ্টাৰ্ছ আপোনাৰ গতিকে এইবোৰ ষ্টেপছ আপোনাৰ ভৱিষ্যতে নিশ্চয় আহিব আৰু এতিয়া কথাটো হ'ল প্ৰেছ কনফাৰেন্সটো কৰিয়ে যে কংগ্ৰেছে সীমাবদ্ধ হৈ আছে সেই বস্তুটোত মানে মোৰ অলপ মই এডুক লেবৰ যা ইয়ে টাইম ইজ ওভাৰ No, repeatedly কথা কৈ আছো repeatedly মই কৈ আছো how can I give you time repeatedly কৈ আছো আমি ইডি ৰিসত গৈছো আমি ইডি ৰিসৰ 53000 কৰৰৰ লৈছে 50000 এটা সম্পূৰ্ণ সিধা ইলেকশ্যন আছিল সম্পূৰ্ণ সিধা ইলেকশ্যনটো তেওঁলোকে সকলো ফলত ডেভেলপমেন্টৰ কথা কৈ পেলাই বিজেপিয়ে আগবাঢ়ি যোৱা কথা অৱস্থা আছিল কিন্তু আনফৰচুনেটলি শেষৰ 4 দিনত ডেভেলপমেন্ট তল পৰিলে মইতো একেবাৰে ওৱান ৱে ইলেকশ্যন হ'ব বুলি ভাবিছিলো 4 দিনত যি ধৰণৰ তৰল বাক্য সব ফালৰ পৰা আহিলে নিজৰ উলটপালট লৈ গ'ল আজি
সব এক্সিট পোলে কৈছে 80 85 90 সিট পাব ভাল কথা ইট সাপোজ টু বিন ডেভেলপমেণ্ট ইলেকশ্যন হ'ব লাগিছিলে কিন্তু দুইফালে এনেকুৱা ধৰণৰ কথা বতৰা ক'লে তাৰ ফলত সভ্য মানুহে লাজত মূৰ ল'ব নোৱাৰা হৈ গ'ল আজি আৰু এই কথা এই পৰ্যন্ত পাইছে যিয়ে নহওক আজি হ'ল শুক্ৰবাৰ শনি দেও সোমবাৰ দিনাখন গম পাবই তেওঁলোকে ইতিমধ্যে 80 90 100 প্ৰণে কৈছে তেওঁলোকে 35 40 কথা মানুহে কৈছে নো আই ডোন্ট নো নবডি নোজ এইবিলাক এতিয়া যি হৈছে ঘৰে ঘৰে এক্সিট পোল হৈ গৈছে গতিকে ৰাইজে ভোট দিছে জুই বেষ্ট পাৰ্টি যোনে ভাল লাগিছে গভৰ্ণমেণ্ট কৰিব এণ্ড আই হেভ অল দ্য বেষ্ট উইচেছ ফৰ দেম কিন্তু কথা বতৰাবিলাক যদি মৰ্যাদা হৈ যায় বিকজ হিজ আৱাৰ চিফ মিনিষ্টাৰ পৱন খেৰাক মই বাদ দিয়ক এই কংগ্ৰেছটো অসমৰ এটা দলৰ পাৰ্টি এটা কথা বতৰা প্ৰেছ কনফাৰেঞ্চ এনে কিয় ৰাখে আৰু কিবা কৰক বাট যিয়ে কয় অলপমান গভীৰভাৱে ক'লে ভাল দেখি সেইকাৰণে আমি কাৰণ আপোনালোকৰ লিডাৰ আপোনাৰ কথাবিলাক আমি বিশ্বাস কৰিব চেষ্টা কৰোঁ সেই বিশ্বাস কৰি মানুহে ভোট দিয়ে তো সেয়া নাই হোৱা তাৰ কাৰণে আমি দুখিত ধন্যবাদ শুভৰাত্ৰি